প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে চুজিৰে বনোৱা ভাপত দিয়া পিঠা ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও খুবেই ভাল হয়। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ভাপত দিয়া পিঠা বনাবৰ কাৰণে এয়া মই চাহ খোৱা কাপৰ জোখেৰে 1 কাপ চুজি লৈছোঁ। চুজিখিনি এতিয়া কম জুইত অলপ সময় ভাজি ল'ম, প্ৰায় 6-7 মিনিটমান। ইয়াৰ কেঁচা গোন্ধটো নোহোৱা হোৱালৈকে আমি কম জুইত এইদৰে লৰাই ভাজি ল'ব লাগিব। এয়া মোৰ চুজিখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। মন কৰিছে আগতকৈ ৰংটো সলনি হৈ পৰিছে আৰু ইয়াৰ কেঁচা গোন্ধটো নোহোৱা হ'ল। এতিয়া প্লেট এখনলৈ কাঢ়ি ৰাখিছোঁ আৰু একেখন কেৰাহীতে একেটা চাহ খোৱা কাপৰ জোখেৰে 2 কাপ পানী দিছোঁ। এইদৰে জোখবোৰ লওঁতে একেটা কাপ নাইবা বাতিয়ে ব্যৱহাৰ কৰিব, তেতিয়া সঠিক হয় পৰিমাণবিলাক। এতিয়া পানীখিনি উতলিবলৈ দিম। এতিয়া ইয়াতে যোগ কৰিছোঁ মিহিকৈ কাটি লোৱা 1 কাপ গুড়। গুড়ৰ ঠাইত আপোনালোকে চেনি ব্যৱহাৰ কৰিবও পাৰে। আৰু দিছোঁ 1 কাপ ৰুকি লোৱা কেঁচা নাৰিকল। কেঁচা নাৰিকলৰ ঠাইত আপোনালোকে যিটো বজাৰত কিনিবলৈ পোৱা শুকান নাৰিকলৰ গুড়ি সেয়াও দিব পাৰে। গোন্ধটোৰ বাবে দি দিছোঁ 2টা ইলাচি এইদৰে থেতেলিয়াই। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ আৰু গুড়খিনি গলি যোৱালৈকে অকণমান উতল এটা আহিবলৈ দিম। গুড়খিনি ভালদৰে গলাই লোৱাৰ পিছত ইয়াতে যোগ কৰি দিব আগতে ভাজি থোৱা চুজিখিনি। আৰু চুজি দিয়াৰ পিছত গেছৰ ফ্লেমটো কমাই ৰাখিব আৰু কম জুইতে ঘনাই লৰাই দিব। কেইছেকেণ্ডমানৰ পিছতে দেখিবই মিশ্ৰণখিনি ডাঠ হৈ আহিব। এয়া মন কৰিছে অলপ অলপ ডাঠ হ'বলৈ লৈছে। আৰু এই মিশ্ৰণখিনি যেতিয়া কেৰাহীৰ পৰা এৰাই যাব আৰু লগতে লাড়ু এটা নিচিনা হৈ পৰিব, সিমানখিনিলৈকে আমি এইদৰে কম জুইত লৰাই থাকিব লাগিব। প্ৰায় 2-3 মিনিটমানতে এই ধৰণৰ হৈয়ে পৰিব। এয়া মন কৰিছে কেৰাহীৰ পৰা এৰি দিছে মিশ্ৰণখিনি আৰু লাড়ু এটা নিচিনা হৈ পৰিছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু মিশ্ৰণখিনি বাতি এটালৈ উলিয়াই লৈছোঁ। এতিয়া মিশ্ৰণখিনি 10 মিনিটমানৰ কাৰণে এনেদৰে থৈ দিম, অলপ ঠাণ্ডা হ'বৰ কাৰণে। আৰু ঢাকন লগাই থ'ব যাতে ওপৰখিনি শুকাই নাযায়। এয়া 10 মিনিটমান থোৱাৰ পিছত মিশ্ৰণখিনি হাতেৰে চুব পৰা অৱস্থা হ'ল। এতিয়া ইয়াৰ পৰা পিঠাৰ শ্বেপ দি ল'ম। এইখিনি সময়তে মই ডাঙৰ চামুচেৰে 1 চামুচ ঘিউ যোগ কৰি দিছোঁ। যদি আপোনালোকে গৰু ঘিউ গোন্ধ ভাল নাপায় তেনেহ'লে ইয়াত নিদিবও পাৰে। কিন্তু ভাপত দিয়া পিঠাবিলাকত অকণমান ঘিউ দি দিলে গোন্ধটোৰ লগতে টেষ্টটোও ভাল হয়। গোটেইখিনি ভালদৰে এবাৰ মিলাই লৈছোঁ আৰু এনেদৰে কেইছেকেণ্ডমানৰ কাৰণে মঠি লৈছোঁ। তাৰপিছতে আমি পিঠাৰ শ্বেপখিনি দি ল'ম। পিঠাৰ শ্বেপটো আপোনালোকে মন পচন্দ অনুসৰি দি ল'ব। মই একেবাৰে সহজভাৱে বনাই দেখুৱাইছোঁ। এয়া মোৰ পিঠাৰ শ্বেপখিনি দি লোৱা হৈ গ'ল। এতিয়া ভাপত দি ল'ম। পিঠাখিনি ভাপত দিবৰ বাবে আপোনালোকে ম'ম' ষ্টিমাৰো ব্যৱহাৰ কৰিব পাৰে, নাইবা এই ধৰণে চচপেন নাইবা কুকাৰত অলপ পানী গৰম হ'বলৈ দিব আৰু তাৰ ওপৰত ষ্টীলৰ খৰাহী নাইবা বাঁহৰ খৰাহী এটা তেনেদৰে ৰিফাইন নাইবা ঘিউ অলপ সানি লৈ ইয়াতে পাতি ল'ব। আগতীয়াকৈ এনেদৰে পাতি চাই ল'ব ভালকৈ খাপ খাই ধৰিছেনে নাই। তাৰপিছতে পিঠাখিনি এইদৰে দি দিব। গোটেইখিনি একেবাৰতে দি নিদিব, অলপ অলপকৈ এইদৰে ভাপত দি ল'ব। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব আৰু ঢাকনি এখন লগাই দিব। এই ধৰণে প্ৰায় 7-8 মিনিটমান সময় ভাপত দি ল'লে পিঠাখিনি হৈ যাব। এয়া মই 7 মিনিটৰ পিছত ঢাকনিখন খুলি দেখুৱাইছোঁ। পিঠাখিনি ধুনীয়াকৈ সিজিলে আৰু সিজিলে এই ধৰণৰ অকণমান ওপৰটো ট্ৰান্সপাৰেণ্ট টাইপৰ হৈ যায়। দেখিলে আপোনালোকে ধৰিব পাৰিব। আৰু এতিয়া মই চামুচ এখনৰ সহায়েৰে পিঠাকেইটা উঠাই লৈছোঁ। পিঠাখিনি এনেদৰে নমাওঁতে গেছৰ ফ্লেমটো কমাই ল'ব, নহ'লে ভাপটো হাতত লাগি যাব পাৰে। আৰু একে পদ্ধতিৰে বাকী থকা পিঠাখিনিও এতিয়া ভাপত দি ল'ম। এতিয়া মই কেইটামান পিঠা এনেদৰে প্লেট এখনলৈ উলিয়াই লৈছোঁ আৰু ওপৰত অকণমান কেঁচা নাৰিকল দি সজাই দিছোঁ। এইদৰে ভাপত দিয়া পিঠাবিধ বনাই গৰমে গৰমে চাহৰ লগত খাই খুবেই ভাল লাগে। আৰু এই পিঠাখিনি আপোনালোকে বেছিদিন সংৰক্ষণ কৰিব নোৱাৰে, যিহেতু ভাপত দিয়া বস্তুবিলাক বেছিদিন আমি সংৰক্ষণ কৰিব নোৱাৰোঁ। কিন্তু ফ্ৰিজত থৈ 2 দিনমানৰ কাৰণে খাব পাৰে।
তথাপিও ফ্ৰিজত থ'লে অলপমান টান নিচিনা হৈ যায় তেতিয়া আপোনালোকে আকৌ এবাৰ একে পদ্ধতিতে গৰম কৰি ল'ব পাৰে আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব মন কৰিছে একেবাৰে সহজ বনাবলৈ আৰু একাপ চুজিৰ পৰা বহুত কেইটা পিঠা আমি প্ৰস্তুত কৰিব পাৰোঁ ৰেচিপিটো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ